অলপমান গৈ আছোঁ ব্ৰেকফাষ্ট কৰিবলৈ। তো আজিৰ দিনটো আমি ঘূৰিম অলপমান, চেন্নাইখন এক্সপ্ল'ৰ কৰিম। ইমানো নুঘূৰোঁ কাৰণ এই বহুত গৰমে, আমাৰ অসমৰ নিচিনাই ঠাণ্ডা নহয় ইমান, খালি ৰাতিটো অলপমান ঠাণ্ডা লাগে। কিন্তু দেই ৰাতিটো অলপমান ঠাণ্ডা লাগে। মানুহবিলাক ইয়াতে ধৰি ন, চাওক না পৰ্চি, আৰু ইয়াতে কিন্তু ফ্ৰুইটছ বহুত খাই থাকে। দুটা দোচা খাই আছে, পূৰা জুতি লাগি গৈছে। ছেকেণ্ড নম্বৰ দোচা, এইটো ছেকেণ্ড নম্বৰ, ইফালে মোৰ ছেকেণ্ড নম্বৰ পুৰি। তাৰপিছত খাই ভাল লাগিছে কিন্তু টেষ্টি বোলে হৈ গ'ল। এইটো হোটেলত মানে খানাটো ভাল লাগিছে, মানে ধোচা বা পুৰি এইটো ভাল লাগিছে, টেষ্টি। চ' আমি ব্ৰেকফাষ্ট কৰি ল'লোঁ আৰু মাহঁতে তাতে থাকি গ'ল সেইকেইটা। তাৰপিছত আমি এতিয়া আংকল আৰু ফণীন্দ লগত বাবু গোটেইকেইটা আমি ওলাইছোঁ বিচত যাবৰ কাৰণে। মানে আংকলতে আজি ট্ৰেইন আছে, আংকলেতৰ ট্ৰেইনত যাব। চ' ট্ৰেইন মানে আজি ৰাতি আছে, সেইকাৰণে জল্দি যাবগৈ যিহেতু। বাবুৱে মানে বিচ দেখা নাই, চ' আমি তিনিটাই বিচ চাই আহোঁ ফাৰ্ষ্ট। চ' এতিয়া আমি গৈ আছোঁ এইটো বিচলৈ গৈ আছোঁ। আৰু ইয়াতে বেছিকেলি যিহেতু অ'টোৱে চলে, সেইকাৰণে অ'টোত বহিয়ে গৈ আছোঁ ধুনীয়াকৈ এই বিচলৈ। বিচ আহি পালোঁ। বাই দ্য ৱে আংকল, হোৱাট ইজ দ্য এক্সেক্ট নেম অফ দিছ বিচ? বেচন নগৰ। গাড়ী চলা নাই ইমান, পূৰা ৰাস্তা খালী হৈ আছে। দোকান এতিয়া পূৰা খালী হৈ আছে ন। মই যে দেখাইছিলোঁ যে ৰাতি পূৰা একদম হেৰি হৈ থাকে, গোটেই মানুহ হৈ থাকে। আৰু এতিয়া বিচ চাম বলক, এটা দুটামান ৰিলছ বনাই লওঁ। এক্সপ্ল'ৰ বিচ টুডে, বিচ। बहकी सभी जुबां है, हम हैं हजारों में, अब की कमी जरा है, हर चीज खास है। সাগৰৰ কোনো সীমা নাই ন ৰাইজসকল। এই চাওক না, ইমান দূৰ দূৰণিলৈ গোটেই সাগৰ, যিমান চকু গৈ আছে চব গোটেই পানীয়ে দেখা পাই আছোঁ। ভাল লাগিছে না? মজা লাগিছে। है जो है वो समा है, तुम रह सकी तो रबा है, अब है जो है वो समा है, तुम रह सके ऐसी जीत, अब चाहे जिंदगी ऐसी जीत। बेच बेया भाषा হোৱা নাই। अब है जो है वो समा है, तुम रह सकी तो रबा है, अब है जो है वो समा है, तुम रह सके। ইমান কষ্ট কৰি নামিখিনি গোটেই হেৰি কৰি দিলে। পানী আৰু বলক, আৰু এবাৰ দেখুওৱা হওক। ऐसी जीत अब चाहे जिंदगी है। বিচ ক্লিন কৰি আছে। এই চাওক না, গোটেই লেতেৰাই পৰি আছে এইবিলাক। নাজানো আৰু তাৰ বিচ ক্লিন কৰা, এনেই বগা আৰু এই সূৰ্যৰ পোহৰত বগা হৈ যাম আৰু কি ক'ব আৰু ৰাইজসকল। এইখিনি চেক্ৰিফাইচ কৰিব লাগিব ভিডিঅ'ৰ কাৰণে। চ' বিচৰ পৰা ওলাই দিলোঁ আমি, বহুত গৰম আৰু অলপমান এনজয় কৰি ল'লোঁ। দেন এতিয়া গৈছোঁ বৰ্তমান স্নেক পাৰ্ক, সাপৰ পাৰ্ক। বলক আৰু সাপৰ পাৰ্ক দেখাই আছোঁ। মাহঁতৰ তাতে ৰখি আছে, তাতে চাই আছে স্নেক পাৰ্ক। ইয়াতে আহিকে বহুত স্কেম কৰা খাইছোঁ দেই, এই ভাষাৰ কাৰণে। লেংগুৱেজ বুজি নাপায় কাৰণে বহুত স্কেম কৰা খাইছোঁ। ইংলিছো ভালকৈ বুজি নাপায়, হিন্দীটোতো বুজি নাপায়েই দিয়ক। খাপ চাৰিও চাইডে খাপ বলক আৰু স্নেক চাওগৈ। টিকেট চাওক, টিকেট 5 টকা, সৰুৰ এডাল্টৰ 20 টকা। টিকেট হৈ গ'লে 25 ৰুপি, 65 হ'লে আমাৰ টোটেল। মানে কি জানে, মোবাইলৰ কাৰণেও 20 টকা এক্সট্ৰাকৈ দিব দিছে। বাপৰে, বেলেগ বিজনেছটোৱে আৰু। মই চাউথৰ ফালে গৈ এটা বস্তু বহুত ভালকৈ শিকিছোঁ যে বেলেগ লেংগুৱেজতকৈ নিজৰ লেংগুৱেজটো বহুত বেছি প্ৰিফাৰ কৰিব লাগে ক'বৰ কাৰণে। মানে নিজৰ লেংগুৱেজটোৱে বেছিকৈ ক'ব লাগে বেলেগ লেংগুৱেজ কোৱাতকৈ। ঠাণ্ডা পানী। গৰমত বেচেৰানো কি কৰিব এইকেইটা। এইকেইটা ক'ত ভিতৰত সোমাই আছে টেকেলিত। এইকেইটা চাওক না, সৰু এইকেইটাৰ নাম ৰচেলছ ভাইপাৰ। এইটো কমন ৰেড স্নেক। বা ই কি কৰি আছে আৰু। আমাৰ বিয়া কৈ দেচোন, ছাবস্ক্ৰাইব কৰিব কাৰণে কৈ দে মোৰ চেনেলটো। ডান্স কৰি আছে, জালনা দি থৈ দিছে। বাপৰে, এইটো মই চান্সটো এৰি দিম নেকি আৰু কওকচোন। ভাই গোটেই মেলি দিছে। এইফালে চাই দেচোন। মুখখন দেখাব খোজা নাই, চাওকচোন। মই ইটো চাইডে আছিলোঁ, সিটো চাইডে ঘূৰি দিছে। মই আৰু সিটো চাইডে যাইকে ইফালেদি উঠাই আছিলোঁ আৰু ইটো চাইডে ঘূৰাই দিছিল। ঘূৰিছে। হেল্ল' হাই।
ऐसी जीत अब পুৰা গৰমত একদম পাগল হৈছিলে এতিয়া পানী খাবলৈ চ' এতিয়া চাম আমি কেটলা পহু ইণ্ডিয়ান পৰ্কিউপাইন এইটো কি বম বম ইমান কিউট চাওকচোন এই সৰু সৰু এটা লৈ গ'লে ভাল আছিল ন ধুনু ভাল আছিল নে পুৰা মাৰ্চ ক্ৰকডাইল ঐটো বা কি মস্ত হেল্ল' মিষ্টাৰ ক্ৰকডাইল বৰ্তমান এটা চিলড্ৰেনছ পাৰ্কলৈ আহি পাইছোঁ লাহে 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 ভাঙি পৰিব লাগিলে চেছ सहनी हमें सजा है हम हैं बाजारों के सबकी नजर यहाँ है हर चीज राज है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है ত' এতিয়া গৈছোঁ আমি চাবলৈ জেকেল ইংলিছত আৰু আমাৰ অসমীয়াত শিয়াল শিয়াল গল্ডেন জেকেল এই কি অহা যোৱা কৰি আছে এই বাহ হোৱাইট পিকক চাই কিন্তু ইণ্টাৰেষ্ট লাগে দেই বহুত ধুনীয়া দেখে হোৱাইট পিককবিলাক চাওক না ইমান ধুনীয়া দেখে হ'ল চাম্বাৰ ডিয়াৰ ৰুচা ইউনিকলৰ মোক বেয়া চাই আছে দেই সি দূৰৰ পৰা চালে কিবা গৰু ম'হ সেনেকৈ হেন লাগে কিন্তু ওচৰত আহি চালেহে গম পায় চাম্বাৰ ডিয়াৰ হৰিণাহে এৱাৰনেছ চেণ্টাৰ ইয়াতে চাগে ভিডিঅ' চলাই বুজাই আৰু মানে এৱাৰ কৰে চবকো এৱাৰনেছ চেণ্টাৰত সোমাব লাগিলে আপোনালোকক ছেপাৰেট টিকেট মানে কাটিব লাগিব 50 rupees পাৰ পাৰ্চন মাহঁতক ইয়াতে থওঁ আৰু আমি ৰুমলৈকে গৈ থাকোঁ মাহঁতে আৰু এতিয়া মেৰিনা বিচ যাব মেৰিনা বিচ যাব চ' আমি আংকলতে মানে যাব লাগিব ন সেইকাৰণে আংকলতে হেৰিত যাওঁ আৰু কি কয়তো ৰুমলৈকে যাওঁ বেগ চেগ লৈকে ষ্টেচন মাৰি দিম আৰু ইয়াতে বেষ্ট আপোনালোকে আহিলে অটো ছাৰ্ভিচটোৱে ল'ব ফাইনেলি মানে ইমান দিনৰ পিছত অসমৰ মানুহ লগ পাইছিলোঁ মই ভিডিঅ' কৰা নহ'ল কাৰণ বেয়া লাগে এনেকুৱা ভিডিঅ' ডাইৰেক্ট কৰিবৰ কাৰণে চ' অসমৰ মানুহ দেখা পাইছোঁ হঠাৎ মানে মাত দিছিলে অসমৰ নেকি আপোনালোকে আমি অসমীয়াত কথা পাতিছিলোঁ ন আৰু এই অটোখনত দেখোন হেৰি আছে ছানৰুফ আছে এইখন হয় IIT মাদ্ৰাছ ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি ৰুম আহি পালোঁ ইউথ হোষ্টেল বাই দ্য ৱে থেংক ইউ আন্না বাই বাই আৰু কি আৰু হোষ্টেলত যাওঁ অলপমান গা চা ধুওঁগৈ ৰাতিপুৱাৰ পৰা গা চা ধোৱা নাই সেনেকৈ ওলাই গৈছিলোঁ চাব এতিয়া আৰু অট'ত আহি পালোঁ ৰুমৰ পৰা আৰু এতিয়া গৈ আছোঁ বৰ্তমান আংকলৰ তাত খাবলৈ ষ্টেচন सहनी हमें सजा है हम हैं बाजारों के सबकी नजर यहाँ है हर चीज राज है अब है जो है वो समा है तुम समा है तुम रह सके ऐसी जीत अब चाहे जिंदगी গৈ থাকোঁ ৰুমলৈ নতুন এই কিনিলোঁ আৰু এই কিনিলোঁ মই দেখাব নোৱাৰিলোঁ মানে মই ব্লগ কৰোৱাৰ অৱস্থাতে নাছিলোঁ মানে বহুত দৌৰা দৌৰি হৈছিলে আৰু গৰম বহুত দিছে আৰু এতিয়া বৰ্তমান গৈ আছোঁ আমি এয়াৰপৰ্ট মানে এইবিলাক পূৰা পেকিং চেকিং চব লৈ ল'লোঁ প্ৰথম ভাত খাব ভোক লাগিছে ডাইৰেক্ট এয়াৰপৰ্ট আজি ঘৰত ৰিটাৰ্ণ গৈ আছোঁ আমাক কেনেকুৱা লাগি আছে আজি ঘৰত গৈ আছোঁ ভাল লাগিছে না মানে ভাল লাগিছে মানে বাহিৰত যিমানে নাথাকক নিজৰ ঘৰখন মানে বেষ্ট আৰু মানে নিজৰ জেগাটো বেষ্ট ত' এতিয়া যাওঁ ভাত খাবৰ কাৰণে এই বাসন্ত ভৱন মানে যে আমাৰ চাওক পূৰা কলপাতত ভাত দিছে একদম ট্ৰেডিশ্যনেল ৱে চাউথৰ ট্ৰেডিশ্যনেল ৱে আৰু আমি অৰ্ডাৰ দিছোঁ ভাতটো যদি এনেকৈ হাতত লৈ মজা বেলেগ অসম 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 আই এম কামিং सभी जुबां है हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा বহুত ভাল লাগি আছে কাৰণ ঘৰ গৈ পাম আজি কেনেকৈ লাগিছে এয়াৰপৰ্ট সোমাই আহিলোঁ ऐसी जीत अब चाहे जिंदगी है toilet and ooh ऐसी जीत ना छुप छुपाए চ' গাইছ এতিয়া হেৰি বৰ্ডিং কৰি ল'লোঁ আৰু মাস্ক কম্পালচৰি হয় এইটো এয়াৰ এছিয়া আজি এইখনত যাম মই প্ৰথমবাৰৰ কাৰণে এবাৰ এয়াৰ এছিয়া মানে কোম্পানী ফ্লাইটখনত উঠিম আৰু চাওক এক্সপিৰিয়েঞ্চ কেনেকুৱা হয় এয়াৰ এছিয়াৰ ফ্লাইটৰ
মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম নেকি লগালগ পানী দিছে আমাক মোৰ লগত কাজিয়া লাগি মোৰ উইণ্ড' ছিটটো লৈ সি মোৰ উইণ্ড' ছিটত বহি আছে আৰু মোক মাজত বহাই দিছে আৰু চাওকচোন সি কি কৰি আছে গেম খেলি আছে উইণ্ড' ছিটত বহে মানুহে কিয় বাহিৰৰ হেৰি চাবৰ কাৰণে ন সি গেম খেলিবৰ কাৰণে বহে এনেকুৱা মাৰি গৈছে কৈছোঁ ইয়াৰ অৰ্ডাৰ দিলোঁ মেগী আৰু মা দিছে চামুচকেইটা মজাই দিছে কিন্তু দেই বাপৰে নেপকিনতো ব্ৰেণ্ডিং চুৰু কৰি দিছে দেই এয়াৰ এছিয়া এই বাবাটোৰ টোপনি পূৰা সম্পূৰ্ণ হৈছে জানানে একদম এই 3 ঘণ্টা ফ্লাইট পূৰা ফুল টোপনি মাৰি লেণ্ডিং হ'ম আৰু বেছি দেৰি নাই মোটামুটি চাগে 20 মিনিটছমান আছে খালি এয়াৰ এছিয়াৰ আজি মানে মোৰ এক্সপিৰিয়েঞ্চটো একদমেই ভাল লাগিলে বাহিৰত ওলাই আহিলোঁ আৰু পাপা একদম ৰখি আছে যাবা তোমালোকে বাই বাই লগ পাম বাই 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 ৰখি আছে পাপা ৰখি আছে এইয়া এইটো পাপা ৰখি আছে ফাইনেলি আহি পালোঁ এতিয়া টোপনি মাৰোঁ আৰু ব্লগটো খতম কৰিলোঁ বাই বাই দাদা গুড নাইট